এজন মানুহে সকলো কৰিব পাৰে মাথো নোৱাৰে মানসিক অশান্তিৰ পৰা লুকাই থাকিব পৃথিৱীৰ সকলোতকৈ নিষ্ঠুৰ হ'ল মানুহ যিয়েই নিজৰ প্ৰয়োজনত কাৰোবাক ব্যৱহাৰ কৰে আকৌ প্ৰয়োজন শেষ হ'লে দূৰলৈ ঠেলি দিয়ে পৰিস্থিতি আৰু সময় যিমান জটিল হ'ব তুমি সিমান মানুহ চিনিব পাৰিবা কাৰো কাষত নিজকে ভাল প্ৰমাণ কৰি লাভ নাই যিয়েই তোমাক বুজি পাব তাৰ কাষত প্ৰমাণ নালাগে সি এনেকৈ বুজি পাব কাৰোবাৰ মিঠা কথা শুনি তাক আপোন ভাবি নল'বা কাৰণ কিছুমান মানুহে মিঠা কথা কয় মাথো সিহঁতৰ প্ৰয়োজনত মাথো দুটা কাৰণত মানুহে সম্পৰ্কবোৰ ভাঙি পেলায় এটা হ'ল ভুল বুজাবুজি আৰু আনটো হ'ল মানুহৰ অভিমান যদি কাৰোবাৰ আচৰণত বুজিব পাৰা সি তোমাক অৱহেলা কৰিছে তেনেহ'লে অলপ কষ্ট পালেও নিজে আঁতৰি যোৱাটোৱে ভাল জীৱনত কষ্ট পোৱাটো বহুত জৰুৰী কাৰণ কষ্ট নাপালে নিজকে সলনি কৰিব নোৱাৰিবা জীৱনত তুমি যি এৰি নিদিয়া কিয় হাঁহি আৰু আশা কেতিয়াও এৰি নিদিবা কাৰণ এই দুটা বস্তুৱে তোমাক জীয়াই থাকিবলৈ সহায় কৰিব সৌন্দৰ্য কেতিয়াও চৰিত্ৰতকৈ দামী হ'ব নোৱাৰে কাৰোবাক ভাল পাবলৈ হ'লে এবোকো যন্ত্ৰণাক সহ্য কৰাৰ ক্ষমতা থাকিব লাগিব তেতিয়াহে তুমি ভাল পাব পাৰিবা এটা মানুহ কাৰোবাৰ জীৱনৰ পৰা পটককৈ গুচি নাযায় আচলতে গুচি যোৱাৰ সিদ্ধান্ত সি বহু আগৰে পৰাই লয় ইয়াৰ পিছত অজুহাত বিচাৰি থাকে আৰু সঠিক সময় অপেক্ষা কৰি থাকে কিন্তু সেইবোৰ আমি বুজিব নোৱাৰোঁ আগতে মানুহে মিছা ক'বলৈ ভয় কৰিছিল পাপ হ'ব বুলি আৰু এতিয়া মানুহে সঁচা ক'বলৈ ভয় খায় বিপদ হ'ব বুলি কাৰোবাক ভুল বুজাৰ আগতে সি কি পৰিস্থিতিত আছে সেইটো এবাৰ জানিবলৈ চেষ্টা কৰক ইয়াৰ পৰা হয়তো সম্পৰ্কটো ভঙাৰ পৰা বাচি যাব পাৰে মানুহে ভালে থাকিবৰ কাৰণে ভাল পায় আৰু মই কষ্ট পাম বুলি জানিও ভাল পাওঁ নিজে ব্যৰ্থ হোৱা কিন্তু জানি শুনি কাৰো দুখৰ কাৰণ নহ'বা এটা কথা মনত ৰাখিবা জীৱনত তুমি যাক প্ৰয়োজনতকৈ বেছি সময় দিবা এদিন তেওঁৱেই সময়ৰ দৰে সলনি হৈ যাব জীৱনত কিছুমান প্ৰশ্ন থাকে যাৰ উত্তৰ কেতিয়াও পোৱা নাযায় কিছুমান ভুল থাকে যিবোৰ কেতিয়াও শুধৰাব নোৱাৰি আৰু কিছুমান কষ্ট থাকে যিবোৰ কাকো ক'ব নোৱাৰি কোনোবাই আঘাত দিলে নাকান্দি এই পাঁচটা কাম কৰক জীৱন সলনি হৈ যাব নিজৰ প্ৰতি বিশ্বাস ৰাখক আনকি ভগৱানে যি কৰে ভালৰ কাৰণেই কৰে এই কথাষাৰ ওপৰত বিশ্বাস ৰাখক নিজকে বৌদ্ধ কামৰ মাজত ব্যস্ত ৰাখক নিজৰ ধৰ্ম চৰ্চা কৰক ভাল মানুহৰ লগত সময় কটাওক মাৰ লগত বন্ধুত্বপূৰ্ণ সম্পৰ্ক গঢ়ি তোলক কাৰণ এই পৃথিৱীত মা একমাত্ৰ ব্যক্তি মায়ে নিঃস্বাৰ্থভাৱে আপোনাক ভাল পায় ভাবিছিলোঁ তোমাৰ ভাল পোৱাই মোক সলনি কৰি দিব কিন্তু অৱশেষত তোমাৰ বিশ্বাসঘাতকতাই মোক সলনি কৰি দিলে বেলেগক দিয়া কষ্টবোৰ এদিন যেতিয়া নিজেই অনুভৱ কৰিবা তেতিয়া বুজিবা কিমান বিৰক্তিকৰ হ'ব পাৰে সময়বোৰ যিজন মানুহে তোমাৰ ভাল হোৱাটো বিচাৰে তেওঁক ভাল পোৱা দিয়া চাবা তেওঁ কেতিয়াও তোমাক এৰি নাযায় সুখত থাকিলে ভাল পোৱা মানুহৰ অভাৱ নাথাকে আৰু দুখত থাকিলে নিজৰ ছাঁটো কাষত পোৱা নাযায় যাৰ মনত মায়া বেছি তাৰ জীৱনত কষ্টও বেছি এইটোৱে বাস্তৱ এনেধৰণৰ মটিভেশ্যনেল ভিডিঅ' পাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবলৈ নাপাহৰিব পুনৰ অন্য এটা ভিডিঅ'ৰ সৈতে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিৰ এই খণ্ডটোৰ পৰা বিদায় লৈছোঁ ধন্যবাদ